মৈৰাবাৰীত স্কুটি বিতৰণ। ৰাজ্য চৰকাৰৰ বিজ্ঞান ভাৰতী আঁচনিৰ অধীনত আজি মৰিগাঁও জিলাৰ মৈৰাবাৰীত ডক্টৰ বাণীকান্ত কাকতি মেধা বঁটা বিতৰণ কৰা হয়। তোমাৰ কেনেকুৱা লাগি আছে স্কুটি পাই? এতিয়া তুমি দেখা গৈছে যে ল'ৰাবিলাকক একো দিয়া নাই, ছোৱালীবিলাকক দিছে, ল'ৰাবিলাকৰ কাৰণে কি ক'বা? ল'ৰাবিলাকৰ কাৰণে এইটো কম যে আগন্তুক কালত কিবা এটা দিব বুলি আমি আশা কৰোঁ। সিহঁতক কষ্ট কৰি পঢ়ি পঢ়া কিবা এটা ইনাম কিনি দিব, ছোৱালী সিহঁতে দিছে, ল'ৰাকো দিব লাগে, অলপ হ'লেও দিব লাগে। আজি মৈৰাবাৰী ফকীৰ মটৰ্ছৰ দ্বাৰা স্কুটি বিতৰণ অনুষ্ঠানত ধিং সমষ্টিৰ বিজেপি দলৰ যুৱ নেতা খলিলুৰ ৰহমানে এই বঁটা আনুষ্ঠানিকভাৱে বিতৰণ কৰে। খুব কেনেকুৱা আজি স্কুটি পাইছা? যিহেতু এটা ল'ৰাবিলাকে অভিযোগ কৰি আছে যে ছোৱালীক স্কুটি দিছে, ল'ৰাই পোৱা নাই, ল'ৰাসকলৰ কাৰণে চৰকাৰক কি আহ্বান জনাবা? আৰু ছাত্ৰ ছাত্ৰীসকলক কি বাৰ্তা দিবা যে কেনেকে পঢ়িলে স্কুটিখন পাব পাৰে বুলি? জানিব পৰা মতে ৰাজ্যখনৰ প্ৰায় 22,000 ছাত্ৰীক ডক্টৰ বাণীকান্ত কাকতি মেধা বঁটা প্ৰদান কৰিব ৰাজ্যৰ শিক্ষা বিভাগে। জানিব পৰা মতে মৰিগাঁও জিলাৰ মৈৰাবাৰীৰ 40গৰাকী উচ্চতৰ মাধ্যমিক পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ ছাত্ৰীয়ে এই বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। ৰাজ্যখনৰ ছাত্ৰীসকলৰ সৰ্বাংগীন বিকাশৰ বাবে বিজ্ঞান ভাৰতী আঁচনিৰ অধীনত এই স্কুটি প্ৰদান কৰিছে। আজি মৈৰাবাৰীত এটা সুখবৰ হৈছে যে মৈৰাবাৰীৰ মেধাৱী ছাত্ৰীসকলে আজি স্কুটি পাইছে, সেই সন্দৰ্ভত আপোনাৰ মন্তব্য কি? হয়, মোৰো খুব ভাল লাগিছে। আমাৰ মৈৰাবাৰী ফকীৰ মটৰ্ছৰ আজি তেওঁলোকৰ যি আয়োজন, কাৰণ ইতিমধ্যে মেধাৱী ছাত্ৰীসকলক স্কুটাৰ, ইয়াৰ পৰা 40খনমান স্কুটাৰ বিতৰণ হ'ব। অসম চৰকাৰক মই ধন্যবাদ জনাম, যেনেকৈ ছাত্ৰীসকলক স্কুটাৰ দিয়াৰ ব্যৱস্থা কৰিছে। কিছু ল'ৰাই ছাত্ৰই দেখিছোঁ তেওঁলোকৰ মনটো অকণমান বেয়া, যে ছাত্ৰসকলক যদি ছাত্ৰসকলক যদি দিব পৰা ব্যৱস্থা এটা হয় নিশ্চয়কৈ ভাল হ'ব। আৰু অসম চৰকাৰক এই বিজ্ঞান ভাৰতী আঁচনিৰ কাৰণে মই ধন্যবাদ জনাম, বিশেষকৈ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, আমাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ। এই আঁচনিটোৰ বাবে ছাত্ৰ ছাত্ৰীসকল যথেষ্ট উৎসাহিত হ'ব, সমাজৰ কাৰণে কৰিবলৈ ভাল মানে। ধিঙৰ পৰা ইছামুদ্দিন আহমেদৰ ৰিপৰ্ট, আৱাৰ্লি টাইমছ।